হাই, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিচিনা বিন্দাছ। আৰু নমস্কাৰ, মই ৰাজুমণিয়ে মোৰ চেনেললৈ আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি স্বাগতম জনাইছোঁ এটা ধুনীয়া কাটিং ভিডিঅ'ৰ সৈতে। আৰু আজি আপোনালোকক ধুনীয়াকৈ এটা কুৰ্তা কাটিং কৰি ধুনীয়াকৈ দেখাম। আপোনালোকে ভিডিঅ'টো একদম লাষ্টলৈকে চাই থাকিব, একদম স্কিপ নকৰিব। স্কিপ কৰিলে আপোনালোকে কুৰ্তাটো কাটিব নোৱাৰিব। গতিকে ব'লক ভিডিঅ'টো ধুনীয়াকৈ আৰম্ভ কৰি দিওঁ। আৰু তাৰ বাবে মই এনেদৰে বজাৰৰ পৰা 2 মিটাৰ কাপোৰ কিনি আনিছোঁ, মানে কুৰ্তাটো কাটিবৰ কাৰণে। আৰু তাৰপিছত মই এনেদৰে ধুনীয়াকৈ 4টা ভাঁজ কৰি লৈছোঁ। আৰু ইয়াৰে মানে বডিটো আপোনালোকৰ নিজৰ জোখমতে লৈ ল'ব, যিহেতু কুৰ্তাটো মৰে। গতিকে মই নিজৰ বডিৰ জোখটো লৈ লৈছোঁ আৰু আপোনালোকেও নিজৰ বডিৰ জোখটো লৈ ল'ব। ইয়াতে মই দীঘলটো লৈছোঁ, মানে যিখিনি আছে সেইখিনিয়ে দি দিছোঁ, কাৰণ মোক অলপ দীঘলে লাগে। আৰু আপোনালোকক মানে নিজৰ মানে সুবিধা অনুযায়ী আপোনালোকে দীঘলটো দি ল'ব। আৰু ইয়াতে চাওক, মই ডিঙিটোত চিন দিছোঁ, এয়া চাওক ফিটাডালেদি মই এইখিনি দিছোঁ, কিমান জানেনে? আড়াই। এয়া চাওক, মই ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকক, ইয়াতে মই দিছোঁ আড়াই। এয়া চাওক, আৰু যদি শকত হয় তেতিয়াহ'লে 3 দিব পাৰে। আৰু যদি মোৰ নিচিনা ক্ষীণ হয়, মানে বেছি শকতো নহয় বেছি ক্ষীণো নহয়, তেতিয়াহ'লে 2.5 দিলেই হৈ যায়। ইয়াতকৈ বেছি দিলে কিন্তু ডিঙিটো ওলাই যাব। আৰু তাৰপিছত এইখিনি হাতৰ এইখিনি মই দিছোঁ 3.5। ইয়াতে 3.5 হৈ যায়, 3 দিলেও হৈ যায়, কিন্তু মই 3.5 দিছোঁ। আৰু ইয়াতে হাতৰ এইখিনি দিছোঁ মই 6.5 দিছোঁ। এয়া চাওক, 6.5 দিছোঁ আৰু চিলাই তিলাই যায় 7 থাকিব। গতিকে তাৰপিছত ইয়াতে এনেদৰে চিন দি এই চিনটোৰ লগত এই চিনটো মই অকণমান ঘূৰণীয়াকৈ ধুনীয়াকৈ আনি পেলাই জইন কৰি দিছোঁ। এতিয়া মই ডিঙিৰ মানে তলৰ ফালে সেইখিনি কাটিম, মানে ডিঙিটো কিমান তললৈকে আমি দিম। আৰু তাৰ বাবে মই ইয়াতে 6 দিছোঁ। আপোনালোকে যদি বেছিকৈ তললৈকে দিব পাৰে, দিব খোজে, তেতিয়াহ'লে বেছিকৈ দিলে হ'ল, কিন্তু মই 6 দি দিছোঁ। চিলাই তিলাই গৈ হেনে তেতিয়া থাকিব, 7 থাকি যাব। আৰু এয়া চাওক, এইখিনি হ'ল কঁকালৰ, মানে কঁকালৰ আধাৰ পৰা আমাৰ কুৰ্তাটো ফালা থাকে ন, গতিকে কঁকালৰ সেইখিনিত এটা চিন দিব লাগে। আৰু সেই চিনটো কিছুমানে 16 দিয়ে আৰু কিছুমানে 18 দিয়ে আৰু কিছুমানে 21, মানে সেইটো আপোনালোকৰ মানে নিজৰ বডিটোৰ জোখমতে হয়। আৰু এয়া চাওক, মিডিয়ামত আপোনালোকে 18 দিলে ধুনীয়াকৈ হৈ যায়, আপোনালোকে 18 দিব পাৰে। আৰু তাৰপিছত এনেদৰে মই ধুনীয়াকৈ চিনকেইটা দিয়া হোৱাৰ পিছত এনেদৰে ধুনীয়াকৈ এটা চিন দি ল'ম। এয়া চাওক, মই দেখুৱাৰ নিচিনাকৈ আপোনালোকে ধুনীয়াকৈ এটা চিন দি ল'ব। আৰু তাৰপিছত ধুনীয়াকৈ এনেদৰে চিনটুই দি ধুনীয়াকৈ কাটি যাম। আৰু আপোনালোকৰ নিজৰ সুবিধামতে আপোনালোকে ধুনীয়াকৈ কাটিব। আৰু কাটাতে সদায় সাৱধান, যাতে টেৰা বেকা বা কিবাকিবি নহয়। যদি মানে এফালে সিফালে যায় তেতিয়াহ'লে চিলাতে আপোনালোকৰ কষ্ট হ'ব। গতিকে ধুনীয়াকৈ এনেদৰে কাটিব। আৰু মই এনেকুৱা কেঁচিৰে কাটি ভাল পাওঁ কাৰণে এনেকুৱা কেঁচিয়ে লওঁ। আপোনালোকেও এইবিলাক কেঁচি একদম বজাৰতে সহজতে পাই যাব। আৰু এয়া চাওক, মোৰ এইখিনি কাটা হৈয়ে গ'ল। আৰু এনেদৰে আপোনালোকে ধুনীয়াকৈ এটা কুৰ্তা ঘৰতে কাটিং কৰিব পাৰিব, মই দেখুৱাৰ নিচিনাকৈ যদি আপোনালোকে চেষ্টা কৰে। গতিকে এয়া চাওক, মই কুৰ্তাটোৰ এইটো পাৰ্ট হৈ গ'ল। আৰু এইখিনি মই মানে বেছি হোৱা কাপোৰখিনি থৈ দিছোঁ হাত কাটিবৰ কাৰণে। আৰু এতিয়া তলৰ ফালে মই অকণমান ঘূৰণীয়াকৈ দি বাকীখিনি এনেদৰে দি পেলাই এটা চিন দি লৈছোঁ। আৰু তাৰপিছত ধুনীয়াকৈ মই এনেদৰে সমানকৈ কাটি দিছোঁ, কাৰণ তলৰ ফালে অসমানো থাকে না, সেইকাৰণে। আৰু তাৰপিছত এয়া চাওক, এইফালে মোৰ ডিঙিটো, এতিয়া ডিঙিটো মই ঘূৰণীয়াকৈ ধুনীয়াকৈ কাটি দিছোঁ। আপোনালোকে, মই আগতে কৈছোঁৱে, ডিঙিটো আপোনালোকক যিমান দহ লাগে সেইটো নিজে চাই চিতি কাটিব। আৰু এতিয়া ইয়াৰে মই আগছাইডৰ পাৰ্ট আৰু পিছফালৰ পাৰ্ট দুয়োটা একেলগে কাটি দিছোঁ, কিন্তু আমাৰ আগছাইডৰ পাৰ্টটো অলপ বেলেগ থাকে আৰু পিছফালৰ মানে পাৰ্টটো অলপ বেলেগ থাকে। গতিকে মই পিছ চাইডটো আপোনালোকক কাটি দেখাম ধুনীয়াকৈ। আৰু যিহেতুকে মই কুৰ্তাটোৰ ডিঙিত একো ডিজাইন দিয়া নাই, মানে ৰাউণ্ডে দিছোঁ, গতিকে মই পিছফালেও ৰাউণ্ডে দিম, কিন্তু পিছফালে অকণমান বেছিকৈ কাটি দিম। আৰু আগছাইডে মই 6 লৈছিলোঁ আৰু পিছফালে মই লৈছোঁ 8। 8 এনেদৰে চিনটো দি লৈছোঁ। চিনটো দি পেলাই এনেদৰে ধুনীয়াকৈ ঘূৰণীয়া কৰি দি পিছফালটো ধুনীয়াকৈ কাটি দিম। মানে মই ইয়াতে বেছিকৈ কাটিছোঁ কাৰণ মই ইয়াতে পিছফালে ৰছী লগাই দিম, সেইকাৰণে পিছফালটো মই অকণমান বেছিকৈ কাটিছোঁ। আৰু পিছফালটো যদি অকণমান বেছিকৈ কাটি দিয়ে তেতিয়াহ'লে কুৰ্তাটো ফিটিং কৰাতে বিৰাট ধুনীয়া ফিটেড হয়, সেইকাৰণে মই অকণমান বেছিকৈ কাটি দিলোঁ। আৰু এয়া চাওক, এইটো পাৰ্ট হৈয়ে গ'ল। এতিয়া এইখিনি থৈ দিলোঁ, থৈ দি পেলাই এতিয়া মই একদম হাতখন মানে কাটিব লৈছোঁ। হাতখনৰ বাবে এনেদৰে এইখিনি ৰহিলে, মই 2 মিটাৰে আনিছিলোঁ যিহেতুকে কাপোৰ, সেইকাৰণে মোৰ হাতখন বেছি দীঘল নহয়, কাৰণ মোক দীঘল বেছি হাতৰ নালাগেও। আৰু যদি সম্পূৰ্ণ একদম ফুল হাতৰ কুৰ্তা চিলাব খোজে তেতিয়াহ'লে 2.5 মিটাৰ লাগিব, 2.5 মিটাৰ হ'লে হৈ যাব। আৰু ইয়াতে মই মানে বেছি চুটিও নহয় হাতখন, বেছি দীঘলো নহয়, তেনেকুৱাকৈ দিম, মানে একদম একদম ফুল হাতৰো নহয় আৰু একদম চুটি হাতৰো নহয়।
আৰু এয়া চাওক মই এইখিনিৰ পৰা এইখিনি লৈছোঁ সাত লৈছোঁ আৰু ইয়াতে তলৰ ফালে লৈছোঁ মই 14 আৰু 14 লৈ পেলাই মই ধুনীয়াকৈ এনেদৰে এটা চিন দি লৈছোঁ তলত আৰু তলতো অসমান হৈ থকা অংশখিনি মই ধুনীয়াকৈ কাটি দিম আৰু এইফালে চাওক এইফালে মই ইয়াতে ললোঁ তিনি মানে ইয়াৰ তলৰলৈকে অলপমান ললোঁ তিনিত মই এটা চিন দি লৈছোঁ কাৰণ এইফালে হ'ব আমাৰ মানে তলৰখিনি মানে অকণমান হাতখন তলৰ ফালে এটা ভাঁজ থাকে ন সেইখিনি মই এইখিনি ভালকৈ ক'ব পৰা নাই কিজানি কিন্তু আপোনালোকে এনেকৈ কাটিব এনেদৰে কাটিলে আপোনালোকৰ ধুনীয়াকৈ হাতখন হৈ যাবগৈ আৰু আপোনালোকে ধুনীয়াকৈ চিলাতেও সুবিধা হ'ব আপোনালোকৰ আৰু এয়া চাওক মই হাতখন এনেদৰে কাটিলোঁ আৰু তলৰ ফালে এয়া এইটো এইটো চিলাইটোৰ মানে এই চিনটোৰ ওচৰতে ধুনীয়াকৈ এনেদৰে কাটি সমান কৰি লৈ ল'ব আপোনালোকে আৰু তাৰপিছত ইয়াতে দুটা পাৰ্ট এনেদৰে উঠাই ল'ব উঠাই লৈ পেলাই দুটা পাৰ্টত এনেদৰে অকণমান বেছিকৈ কাটি দিব অকণমান বেছি নহয় কিন্তু একদম অকণমান কাটি দিব আৰু ফাইনেলি মোৰ হাতখনো হৈ গ'ল আৰু এনেদৰে আপোনালোকে ধুনীয়াকৈ নিজৰ কুৰ্তাটো নিজে ঘৰতে কাটিং কৰিব পাৰিব আৰু চিলাই ভিডিঅ'টো যদি লাগে তেতিয়াহ'লে কমেণ্ট কৰিব আৰু আজিলৈ আহিছোঁ তেন্তে বাই বাই।